প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স আৰু প্ৰেজেন্ট পাৰফেক্ট টেন্সত থকা বাক্যবিলাকক আমি কেনেকৈ বুজিব পাৰোঁ আৰু এই টেন্স দুটাত থকা যিকোনো সেন্টেন্সক আমি কেনেকৈ প্ৰশ্ন সুধিম, কেনেকৈ আমি ইন্টাৰোগেটিভ কৰিম, নেগেটিভ কৰিম, আকৌ WH ৱাৰ্ডেদি কেনেকৈ আমি কুৱেশ্যন সুধিব লাগে, সকলো ডাউট আজি আমি ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম অতি কম সময়ৰ ভিতৰত। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাই থাকিব, নিশ্চয় বুজিব পাৰিব আৰু সকলো ডাউট ক্লিয়াৰ হৈ যাব যে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স আৰু প্ৰেজেন্ট পাৰফেক্ট টেন্সত থকা বাক্যবিলাকক আমি অতি সহজতে যিকোনো সেন্টেন্সলৈ আমি কেনেকৈ পৰিৱৰ্তন কৰোঁ তাকে আমি বুজিবলৈ চেষ্টা কৰিম। বন্ধুসকল, মই ইয়াতে এটা তালিকা বনাইছোঁ আৰু এফালে লিখিছোঁ প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স আৰু আনফালে লিখিছোঁ প্ৰেজেন্ট পাৰফেক্ট টেন্স। তো ফাৰ্ষ্ট আমি বুজি লওঁ প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সৰ বিষয়ে অলপ জানি লওঁ যে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সটো কি আছিলে, যে বৰ্তমানত কিবা এটা কাম চলি আছে, বৰ্তমানত কিবা এটা ঘটনা চলি আছে, ডেট মিনছ ৰানিং হৈ আছে বৰ্তমানত, সেইটোৱে আছিলে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স। তো মই ইয়াতে লিখি দিছোঁ, টিপছটো লিখি দিছোঁ যে চলি আছে বা চলি থকা, বৰ্তমানত যিকোনো একশ্যন চলি আছে, এইটো আছিলে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স। তো প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত থকা বাক্যক আমি লিখিব লাগে। ষ্ট্ৰাকচাৰটো এনেকুৱা আছিলে যে ছাবজেক্ট দিব লাগিব, তাৰপিছত এম-ইজ-আৰ, তাৰপিছত ভাৰ্বেলত আই-এন-জি, তাৰপিছত দিব লাগিব অবজেক্ট। তো এই ধৰণে আমি বাক্যবিলাক গঠন কৰিব লাগিব। এতিয়া প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত থকা বাক্য এটাক আমি কেনেকৈ প্ৰশ্ন কৰিম, আকৌ কেনেকৈ আমি নহয় বাদক কৰিম, ডেট মিনছ নেগেটিভলৈ কেনেকৈ আমি পৰিৱৰ্তন কৰিম, বা WH ৱাৰ্ডেদি আমি কেনেকৈ পৰিৱৰ্তন কৰিম, কুৱেশ্যন সুধিম, ডেট মিনছ তাকে আমি আলোচনা কৰিম। তো ইয়াতে লক্ষ্য কৰক, যেতিয়া আপুনি প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত থকা বাক্য এটাক নেগেটিভ কৰিব, ডেট মিনছ নহয় বাদক বাক্যলৈ পৰিৱৰ্তন কৰিব, তেতিয়া কি কৰিব লাগিব, জাষ্ট আপোনালোকে ছাবজেক্টৰ পিছত এম-ইজ-আৰটো লিখিব লাগিব। যিহেতু কণ্টিনিউয়াছ টেন্সত আছে, যে কণ্টিনিউয়াছ টেন্সত থাকিলে, প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত থাকিলে মাষ্ট বি এম-ইজ-আৰ দিব লাগিব, তাৰপিছত ভাৰ্বেলত আই-এন-জি দিব লাগিব। এইটো মনত ৰাখিবলৈ একেবাৰে চেষ্টা কৰিব। তাৰপিছত ইয়াতে চাওক, যেতিয়া আমি নেগেটিভ কৰিম, জাষ্ট আমি এম-ইজ-আৰ, ইয়াৰ পিছত আমি নট লগাই দি কিনে নেগেটিভলৈ পৰিৱৰ্তন কৰিব পাৰোঁ অতি সহজতে। আকৌ এটা কথা কৈ দিছোঁ, এমটো আমি ইউজ কৰিব লাগিব, ছাবজেক্টটো আই হ'লে, ইজটো আমি ইউজ কৰিব লাগিব, ছাবজেক্টটো হি, শ্বি, ইট, আকৌ যিকোনো ছিংগুলাৰ নাম হ'লে, আকৌ আৰটো আমি ইউজ কৰিব লাগিব, ছাবজেক্টটো প্লুৰেল নাম্বাৰ হ'লে, ডেট মিনছ বহুবচন হ'লে আমি আৰ ইউজ কৰিম। তো নিশ্চয় বুজিব পাৰিছে। যেতিয়া আমি প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত থকা বাক্য এটাক য়েছ ন কুৱেশ্যন সুধিম, তেতিয়া আমি এম-ইজ-আৰ এই তিনিটাৰ যিকোনো এটা আগত দিব লাগিব, তাৰপিছত ছাবজেক্ট দিব লাগিব, তাৰপিছত ভাৰ্বেলত আই-এন-জি, তাৰপিছত অবজেক্ট দিব লাগিব। ডেট মিনছ আগৰ নিয়মখিনি একে, জাষ্ট আমি ছাবজেক্টৰ আগত এম-ইজ-আৰ এই তিনিটাৰ যিকোনো এটা ইউজ কৰিব লাগিব ছাবজেক্ট অনুযায়ী। তো নিশ্চয় বুজিব পাৰিছে। আকৌ যেতিয়া আমি WH ৱাৰ্ডেদি কুৱেশ্যন কৰিম, যে WH ৱাৰ্ড কি আছিলে, হোৱাট, হোৱেন, হুইচ, হাউ, হুম, হোৱেৰ, এইবিলাক আছিলে WH ৱাৰ্ড। যে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত থকা বাক্যটাক যেতিয়া আমি WH ৱাৰ্ডেদি কুৱেশ্যন সুধিম, তেতিয়া আমি কি কৰিব লাগিব, জাষ্ট আমি এম-ইজ-আৰৰ আগত WH ৱাৰ্ডটো বহাই দিব লাগিব। ফাৰ্ষ্ট আমি WH ৱাৰ্ডটো বহাই দিব লাগিব, তাৰপিছত এম-ইজ-আৰ, ছাবজেক্ট, ভাৰ্বেল আই-এন-জি আৰু অবজেক্ট লিখিব লাগিব। জাষ্ট আমি WH ৱাৰ্ডটো আগত লিখি কিনে আমি ভেৰি চিম্পলি কুৱেশ্যন সুধিব পাৰোঁ। তো বন্ধুসকল, ইয়াতে লক্ষ্য কৰক, মই এটা এক্সাম্পল লৈছোঁ, যে ইয়াতে মই লিখিছোঁ আই এম ৱাচিং টিভি, আই এম ৱাচিং টিভি। যদি আপুনি এটা চেণ্টেন্স বুজিব পাৰে, তেনেহ'লে এনেকুৱা হাজাৰ হাজাৰ চেণ্টেন্স আপুনি নিজে তৈয়াৰ কৰিব পাৰিব আৰু নিজে বুজিব পাৰিব। জাষ্ট আমি ফাৰ্ষ্ট বুজিব লাগে যে চেণ্টেন্স আমি কেনেকৈ গঠন কৰিব লাগে, কেনেকৈ প্ৰশ্ন সুধিব লাগে, কেনেকৈ আমি ইণ্টাৰোগেটিভ, নেগেটিভ, WH ৱাৰ্ডেদি আমি কুৱেশ্যন কৰিব লাগে, জাষ্ট আমি বুজিব লাগে। তো ইয়াতে লক্ষ্য কৰক যে আই এম ৱাচিং টিভি। তো আইটো মই ছাবজেক্টত লগাই দিলোঁ, তাৰপিছত আই লগত এম লগাই দিলোঁ, আকৌ ইয়াতে ভাৰ্বটো মই লিখিছোঁ ৱাচিং, ডেট মিনছ মই চাই আছোঁ, যে টিভি চাই আছোঁ, যে মই টিভি চাইছোঁ, কামটো বৰ্তমানত চলি আছে। চ' এইটো মই যেতিয়া প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত লিখিবলৈ চাম, তেতিয়া কেনেকৈ লিখিব লাগিব, যে আই এম ৱাচিং টিভি, যে মই টিভি চাই আছোঁ। তো এই ধৰণৰ বহুতো চেণ্টেন্স আপুনি তৈয়াৰ কৰিব পাৰে। এতিয়া যদি আমি এই চেণ্টেন্সটোক নেগেটিভ, ডেট মিনছ নহয় বাদকত পৰিণত কৰোঁ, যে মই এতিয়া টিভি চাই থকা নাই, এনেধৰণে যেতিয়া আমি ক'বলৈ চেষ্টা কৰিম, তেতিয়া কি কৰিব লাগিব, জাষ্ট আমি এমৰ লগত ইয়াত নট বহাই দিছোঁ, নেগেটিভলৈ পৰিৱৰ্তন হৈ গ'ল। আৰু এইদৰে আপোনালোকেও বহুতো চেণ্টেন্স গঠন কৰিব পাৰিব ভেৰি ইজিলি। তো আকৌ এই চেণ্টেন্সটোকে যেতিয়া আমি কুৱেশ্যন সুধিম, যে মই এতিয়া টিভি চাই আছোঁনে, যেতিয়া মই নিজকে কুৱেশ্যন সুধিম, তেতিয়া আমি কি কৰিব লাগিব, জাষ্ট আমি এমটো ছাবজেক্টৰ আগত লিখি দি কিনে আমি ভেৰি চিম্পলি
কুৱেশ্যনটো বনাব পাৰোঁ আকৌ যেতিয়া এই সেন্টেন্সটোকে যেতিয়া আমি ডব্লিউএইচ ৱাৰ্ডেদি কুৱেশ্যন কৰিম তেতিয়া কি কৰিব লাগিব সাপোজ কুৱেশ্যনটো এনেকৈ যদি সোধা হয় যে তুমি এতিয়া কি কৰি আছা আমি এনসাৰটো আগতে দি দিছোঁ যে মই এতিয়া টিভি চাইছোঁ যে তুমি এতিয়া কি কৰি আছা কি মানে হৈছে হোৱাট সো আমি হোৱাট দি আৰম্ভ কৰিব লাগিব যে হোৱাট তাৰপিছত আমি কি দিব লাগে যে এমিছাৰ তো এই তিনিটাৰ যিকোনো এটা দিব লাগে যে হোৱাট যেহেতু ইয়াত সাবজেক্টটো ইউ হ'ব সো ইউৰ লগত আমি আৰ ইউজ কৰিছোঁ যে হোৱাট আৰ ইউ ডুইং যে তুমি কি কৰি আছা তো এই ধৰণে আমি বহুতো সেন্টেন্স গঠন কৰিব পাৰোঁ আৰু আপোনালোকেও বহুতো সেন্টেন্স গঠন কৰিব পাৰিব যদি এইখিনি বস্তু মেইন ফৰ্মুলাখিনি আপোনালোকে বুজিব পাৰিছে এই ধৰণৰ বহুতো হাজাৰ সেন্টেন্স নিজে গঠন কৰিবলৈ চেষ্টা কৰিব আৰু অতি সহজতে গঠন কৰিব পাৰিব আকৌ ইয়াতে এটা এক্সাম্পল লৈছোঁ যে হি ইজ ডুইং হিজ হোমৱৰ্ক যে তেওঁৰ হোমৱৰ্ক কৰি আছে যে বৰ্তমানত বুজাইছে এইটো কৰি আছে সো এইটো যেতিয়া আমি নেগেটিভ কৰিম ভেৰি ইজিলি আপোনালোকে কৈ দিব পাৰিব যে হি ইজ নট ডুইং হিজ হোমৱৰ্ক যে তেওঁৰ হোমৱৰ্ক কৰি থকা নাই আকৌ এনেকুৱা যদি আমি কুৱেশ্যন সোধোঁ যে তেওঁৰ হোমৱৰ্ক কৰি আছেনে কুৱেশ্যন যেতিয়া সোধোঁ আমি কুৱেশ্যন সুধিম তেতিয়া কেনেকৈ ক'ব লাগিব যে জাষ্ট আমি ইজটো আগত লগাই দিম যে ইজ হি ডুইং হিজ হোমৱৰ্ক আকৌ এইটোকে যেতিয়া আমি ডব্লিউএইচ ৱাৰ্ডেদি আমি কুৱেশ্যন দিম তেতিয়া কি ক'ব লাগিব যে তেওঁ এতিয়া কি কৰি আছে বা তেওঁ কি কৰি আছে এনসাৰটো আমি পাই গৈছোঁ যে তেওঁ হোমৱৰ্ক কৰি আছে সো এইটো যেতিয়া আমি ডব্লিউএইচ ৱাৰ্ডেদি আমি কুৱেশ্যন কৰিম তেতিয়া আমি কি ক'ব লাগিব যে হোৱাট ইজ হি ডুইং তো এই ধৰণে আপোনালোকে সেন্টেন্সবিলাক বনাবলৈ চেষ্টা কৰিব ধৰক আৰু এটা এক্সাম্পল লৈছোঁ যে আই এম গোয়িং টু স্কুল যে মই স্কুলত গৈ আছোঁ এইটো নেগেটিভ কৰিলে কি হ'ব যে আই এম নট গোয়িং টু স্কুল মই স্কুলত যাই থকা নাই এম আই গোয়িং টু স্কুল যে মই স্কুললৈ গৈ আছোঁ নে তেনেকৈ আমি বিভিন্ন সেন্টেন্স গঠন কৰিব পাৰোঁ এই সেন্টেন্সটোকে যেতিয়া আমি ধৰক ডব্লিউএইচ ৱাৰ্ডেদি আমি কুৱেশ্যন কৰিম যে তুমি কলৈ গৈ আছা যে হোৱেৰ আৰ ইউ গোয়িং হোৱেৰ আৰ ইউ কামিং এই ধৰণে আমি বহুতো সেন্টেন্স ইজিলি ক'ব পাৰি তো বন্ধুসকল নিশ্চয় বুজি পৰিছে এতিয়া আমি আগবাঢ়িছোঁ যে প্ৰেজেণ্ট পাৰফেক্ট টেন্সলৈ যে প্ৰেজেণ্ট পাৰফেক্ট টেন্সটো কি আছিলে যে মই ইয়াত লিখি দিছোঁ সম্পূৰ্ণভাৱে শেষ হোৱা যে সম্পূৰ্ণভাৱে শেষ হোৱা ডেট মিনছ কোনো এটা কাম কমপ্লিটেড হৈছে ডেট মিনছ সম্পূৰ্ণভাৱে শেষ পাই গৈছে আকৌ অলপ আগতে হোৱা যদি বুজায় বা বাক্যটোৰ শেষত যদি চে চা এই ধৰণে আমি পাওঁ চাপ'জ দেখিছা কৰিছা গৈছা আহিছা খাইছোঁ গৈছোঁ এই ধৰণৰ বাক্যবিলাকক আমি প্ৰেজেণ্ট পাৰফেক্টত থকা বুলি বুজিব লাগিব তো নিশ্চয় বুজি পৰিছে যে অলপ আগতে ঘটি যোৱা অলপ আগতে হৈ যোৱা বা যে সম্পূৰ্ণভাৱে শেষ পাইছে তেনেকুৱা বাক্যবিলাকক আমি প্ৰেজেণ্ট পাৰফেক্টত থকা বুলি ধৰিব লাগিব আকৌ ভেৰি চিম্পলি আমি বুজিব পাৰিম যিবিলাক বাক্যৰ শেষত চে চা থাকে তো এতিয়া আমি সেন্টেন্সটো কেনেকৈ গঠন কৰিম ইয়াতে লক্ষ্য কৰক প্ৰথমতে আমি সাবজেক্টটো দিব লাগিব তাৰপিছত হেভ বা হেজ দিব লাগিব তাৰপিছত V3 তাৰমানে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম 3 নম্বৰ ৰূপটো দিব লাগিব আমি ভাৰ্বৰ তাৰপিছত দিব লাগিব অবজেক্ট তো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত থকা বাক্য এটাক যেতিয়া আমি নেগেটিভ কৰিম তেতিয়া কি কৰিব লাগিব জাষ্ট আমি হেভ বা হেজৰ পিছত নট লিখি দিব লাগিব যে সাবজেক্ট হেভ বা হেজ লিখি নট লিখি দিব লাগিব তাৰপিছত ভাৰ্বৰ 3 নম্বৰ ফৰ্ম আকৌ অবজেক্টটো লিখি দিলে এইটো নেগেটিভ হ'লে ডেট মিনছ নহয় বদললৈ পৰিৱৰ্তন হৈ যাব এছটো আপোনালোকে ইউজ কৰিব সাবজেক্টটো হি शी ইট বা যিকোনো সিঙ্গুলাৰ নাম হ'লে ডেট মিনছ থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নামেৰে আকৌ আমি হেভটো ইউজ কৰিম ইউ উই আই দে ডেট মিনছ প্লুৰেল নাম্বাৰৰ লগত আমি হেভ ইউজ কৰিম এতিয়া এনে ধৰণৰ সেন্টেন্সবিলাকক যেতিয়া আমি ইন্টাৰগেটিভ কৰিম তেতিয়া আমি কি কৰিব লাগিব জাষ্ট সাবজেক্টৰ আগত হেভ বা হেজটো লিখি দি কিনে আমি ইন্টাৰগেটিভ কৰিব পাৰোঁ আকৌ ডব্লিউএইচ ৱাৰ্ডেদি কৰিলে আমি কি কৰিব লাগিব আগৰ দৰে যে হেভ বা হেজৰ আগত আমি জাষ্ট কি দিব লাগে ডব্লিউএইচ ৱাৰ্ডটো লিখি দি কিনে বাকি সম্পূৰ্ণ একে থাকিব তো এই ধৰণে আমি ভেৰি চিম্পলি কৰিব পাৰোঁ জাষ্ট আমি ফৰ্মুলাখিনি জানিব লাগে মেইন তথ্যখিনি যদি আমি বুজি পাওঁ তেতিয়া অতি অনায়াসতে আমি সেন্টেন্সবিলাক লিখিব পাৰিম যিকোনো সেন্টেন্স লিখিব পাৰিম তো আপোনালোকে টেন্সৰ 12টা যি ভাগ আছে সেইবিলাক সম্পূৰ্ণৰূপে জানিবলৈ চেষ্টা কৰিব কি ধৰণে আমি সেন্টেন্স গঠন কৰোঁ কেনেধৰণে আমি কুৱেশ্যন সুধিব লাগে তো সকলোবিলাক যেতিয়া আপুনি বুজি পাব যে আপোনালোকে বুজি পাব তেতিয়া অতি সহজতে ইংৰাজী সেন্টেন্স এটা গঠন কৰিব পাৰিব ভেৰি চিম্পলি ইয়াৰ আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ প্ৰেজেণ্ট ইনডিফিনিট বা সিম্পল প্ৰেজেণ্ট টেন্সৰ বিষয়ে আপোনালোকে যদি চোৱা নাই চাই ল'ব পাৰে তো এতিয়া কেইটামান এক্সাম্পল লৈছোঁ ইয়াতে লক্ষ্য কৰক হি হেজ ডান দ্য ৱৰ্ক ডেট মিনছ তেওঁ কামটো কৰিলে ডেট মিনছ কামটো সম্পূৰ্ণভাৱে কৰিলে এক পাইছে হয়তো অলপ আগতে কৰিলে এনেকৈ বুজাইছে যে হি হেজ ডান দ্য ৱৰ্ক এইবাৰ যদি আমি এইটো
নেগেটিভ কৰোঁ তেতিয়াহ'লে কি ক'ব লাগিব যে হি হেজ নট ডান দ্য ৱাৰ্ক, তেওঁ কামটো শেষ কৰা নাই, এনেধৰণে আমি ক'ব লাগিব। আকৌ তেওঁ কামটো কৰিছেনে, তেওঁ কামটো কৰিছেনে বা তেওঁ কামটো কৰিলেনে, এনেকৈ যেতিয়া আমি কুৱেশ্যন সুধিম তেতিয়া আমি জাষ্ট হেজটো আগত লগাই দি কেনে, ছাবজেক্টৰ আগত হেজটো লগাই দি কেনে আমি অতি সহজতে বাক্যটো গঠন কৰিব পাৰোঁ। আকৌ এইটো যেতিয়া আমি WH ৱাৰ্ডেদি আমি কুৱেশ্যনো দিব লাগিব যে তেওঁ কি কৰিলে বা তেওঁ কি কৰিলে, এইধৰণে যেতিয়া আমি কুৱেশ্যনো দিম, যেতিয়া আমি WH ৱাৰ্ডেদি কুৱেশ্যনো দিম, তে কি কৰিলে ডেট মিনছ হোৱাট মানে হৈছে কি যে হোৱাট হেজ হি ডান, তেওঁ কি কৰিলে, হোৱাট হেজ হি ইটেন, তেওঁ কি খালে, হোৱেৰ হেজ হি গান, তেওঁ কলৈ গ'ল, এনেধৰণে আমি বিভিন্ন চেণ্টেঞ্চ গঠন কৰিব পাৰি। তাৰপিছত ইয়াতে এটা লিখিছোঁ চাওক যে আই হেভ ফিনিছড মাই হোমৱৰ্ক, মই মোৰ হোমৱৰ্ক কৰিছোঁ বা মই মোৰ হোমৱৰ্ক কৰিলোঁ। এই বাক্যটো যেতিয়া আমি নেগেটিভত কৰিম যে মই মোৰ হোমৱৰ্ক কৰা নাই, তেতিয়া আমি কি কৰিব লাগিব, জাষ্ট আমি হেভৰ লগত এটা নট লিখি দিব লাগিব যে আই হেভ নট ফিনিছড মাই হোমৱৰ্ক। আকৌ ইণ্টাৰগেটিভ কৰিলে কি কৰিব লাগিব যে হেভ আই ফিনিছড মাই হোমৱৰ্ক, জাষ্ট আমি হেভটো আগত লিখি দিব লাগিব, তেতিয়া এইটো ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন হ'ব। আকৌ WH ৱাৰ্ডেদি যেতিয়া আমি কুৱেশ্যন কৰিম, ছাপ'জ তুমি কি কৰিলা, হোৱাট হেভ ইউ ডান, তুমি কি কৰিলা, এই ধৰণে আমি চেণ্টেঞ্চবিলাক ভেৰি ইজিলি ক'ব পাৰোঁ। নেগেটিভ, ইণ্টাৰগেটিভ বা WH ৱাৰ্ডেদি যিকোনো চেণ্টেঞ্চ আপোনালোকে ভেৰি চিম্পলি বনাব পাৰিব বা ক'ব পাৰিব। জাষ্ট আপোনালোকে এইবিলাক অলপ চাব যে ফৰ্মুলাবিলাক যেতিয়া আপোনালোকে ভালকৈ বুজিব পাৰিব, কেনেকৈ আমি লিখিব লাগে বা কেনেকৈ আমি বাক্যটো গঠন কৰিব লাগে, তেতিয়াহ'লে অতি সহজতে যিকোনো চেণ্টেঞ্চ আপুনি গঠন কৰিব পাৰিব। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ভিডিঅ'টো চাই যদি কিবা এটা ভাল লাগিলে, কিবা এটা শিকিব পাৰিলে, লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এনেধৰণৰ ভিডিঅ'বিলাক পাবলৈ এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।